गुड मर्निंग एवरीवन, आज दुखन सार्टिफिकेट लै लैछो जी दुखन बहुत बेसि इम्पर्टेन्ट सार्टिफिकेट है। आपोनालके भिडियोटो सम्पूर्ण करि साले सकलोए गम पाबो। बिशेषके आपोनालके जदि अहोम सरकारर बा अहोम पुलिसर एबी यूबी होक बा विभिन्न धरणर पदत एप्लाई करिसे बा एप्लाई करिबो, এই ভিডিওটো কেৱল এপ্লাই কৰা সকলৰ বাবে নহয়, যিবোৰে আহি থকা পদবোৰত এপ্লাই কৰিব বা এতিয়াও ইণ্টাৰভিউ দিয়া নাই তেওঁলোকৰ বাবেও ইম্পৰ্টেণ্ট, আৰু যিবোৰে ইণ্টাৰভিউ দি আহিলে তেওঁলোকে বহুতে বুজি পোৱা নাই তেওঁলোকৰ বাবেও ইম্পৰ্টেণ্ট। এতিয়া কথাটো হ'ল অসম পুলিচৰ যেতিয়া ইণ্টাৰভিউ শেষ হ'ল, মানে ইণ্টাৰভিউটো কি ৰানিং ষ্টাৰ্ট হ'ল, মেডিকেল শেষ হ'ল বা মেডিকেলো শেষ হ'ল, ৰানিঙো শেষ হ'ল, লং জাম্পো শেষ হ'ল, ডকুমেণ্ট যেতিয়া ভেৰিফিকেশ্যন হয় তেতিয়া যোৱাবাৰতকৈ এইবাৰ অলপ বেলেগ হৈছে। মানে যোৱাবাৰ কিছুমানে চাৰ্টিফিকেট যিকোনো দি নাম্বাৰ লৈছিলে, মানে যোৱাবাৰ যিহেতু এক্সট্ৰা নাম্বাৰটো এড কৰি দিয়া নাছিলে কিন্তু চাৰ্টিফিকেটবোৰ ছাবমিট কৰিছিলে, কিন্তু এইবাৰ এক্সট্ৰা নাম্বাৰবোৰ লগে লগে এড কৰি দিছে আৰু চাৰ্টিফিকেটো জমা ৰাখিছে বা চাৰ্টিফিকেটবোৰ ছাবমিট কৰিছে। এতিয়া কথাটো হ'ল যিবোৰ এক্সট্ৰা মাৰ্ক আছে সেইবোৰ কি পদ্ধতিত লোৱা হৈছে বা কেনেকৈ লোৱা হৈছে আৰু কেনেকুৱা চাৰ্টিফিকেটত লোৱা হৈছে। বিশেষকৈ কম্পিউটাৰ চাৰ্টিফিকেটৰ ক্ষেত্ৰত মই আপোনালোকক বুজাই দিম গোটেইখিনি কথা, আপোনালোকে ভালদৰে বুজি ল'ব। চাওক, মোৰ তাত দুখন চাৰ্টিফিকেট আছে, এখন হৈছে এম এছ এম ই, মানে যিখন এম এছ এম ই চাৰ্টিফিকেট আছে সেইখন ফুল্লি গভৰ্মেণ্ট হয়, মানে কোনো ধৰণৰ টেনশ্যনে নাই, কোনো ধৰণৰ প্ৰব্লেম নাই। আৰু এইখন মই মেট্ৰিক পাছ কৰিলে মেট্ৰিক পাছ কৰিয়ে কৰিছিলোঁ। আৰু এখন মোৰ তাত আছে হাইটেক, এইখন কিন্তু গভৰ্মেণ্ট চাৰ্টিফিকেট নহয়, মানে এইখন প্ৰাইভেট চেক্টৰৰ হয় আৰু মই ইয়াতে অলপ দেৰিকৈ কৰিছিলোঁ। এই দুখনৰ কোনখন একচেপ্ট কৰিছে, কিয় একচেপ্ট কৰিছে, কি কাৰণে কৰিছে, গোটেইখিনি কথা আপোনালোকে ভালদৰে বুজি পাব আৰু মই আপোনালোকক বুজাই দিম। আমাৰ যিখন ডিষ্ট্ৰিক্টৰ ইণ্টাৰভিউ মানে কামৰূপ ৰুৰেল মান্দাকাটাত হৈছে তাতে কেনেকুৱা পদ্ধতিত হৈ আছে মই কৈছোঁ, আপোনালোকে নিশ্চয় গম পায়। অসম পুলিচত দুটা ফেজত ইণ্টাৰভিউ মানে এপ্লাই চলিছিল, এটা ফাৰ্ষ্ট ফেজ এটা ছেকেণ্ড ফেজ, মানে প্ৰথম ফেজত যিকেইটা পদ দিছিলে তাতে ছেকেণ্ড ফেজত এপ্লাই কৰিব পৰাকৈ পদ কেইটামান বঢ়াই দিছিলে আৰু নতুন ল'ৰা ছোৱালীয়ে এপ্লাই কৰিছিলে। মানে কি কৰিছে, যিখন চাৰ্টিফিকেট আপোনালোকৰ আছে সেই চাৰ্টিফিকেটখন তেতিয়াহে এপ্লাই মানে এপ্লাই তাতে ছাবমিট কৰিব পাৰিব যেতিয়া এপ্লাই কৰিছিলে সেই ডেটটোৰ আগতে যদি হয়। যেনেকৈ মোৰ এইখন চাৰ্টিফিকেট কোনো ধৰণৰ প্ৰব্লেম নাই, মই এপ্লাই কৰিছিলোঁ 2018ত, মানে 2018ত এপ্লাই কৰিছিলোঁ, কিন্তু এইখন চাৰ্টিফিকেট আছিলে 2015 যেতিয়া মই মেট্ৰিক দিছিলোঁ, 2015 চাৰ্টিফিকেটখন, আৰু এইখন মানে পূৰা একচেপ্ট কৰিব, কোনো ধৰণৰ চিন্তা নাই। কিন্তু আপোনালোকে অহা যিবোৰ পদ আছে সেইবোৰত যদি এপ্লাই কৰে তেনেহ'লে এটা কথা মনত ৰাখিব, কম্পিউটাৰ চাৰ্টিফিকেট এপ্লাই কৰা ডেটৰ আগত হ'লে ভাল হয়। মানে কিছুমান কি হয়, এপ্লাই কৰা সময়ত কম্পিউটাৰটো শিকি থাকে কিন্তু এপ্লাই শেষ হোৱাই যোৱাৰ পিছত যেতিয়া ইণ্টাৰভিউ আহে বা তেওঁৰ যেতিয়া ইণ্টাৰভিউ আহিব হয় তেতিয়া চাৰ্টিফিকেটখন ওলায়, সেইখন কিন্তু এইবাৰ একচেপ্ট কৰা নাই। আৰু যদি আপোনালোকে পাৰে গভৰ্মেণ্ট যিবোৰ মানে আই এছ অ' থকা ডিপাৰ্টমেণ্ট আছে, মানে যিবোৰ চেণ্টাৰ আছে সেইবোৰতহে আপোনালোকে শিকিব চেষ্টা কৰিব। যেনেকৈ মই এইবোৰত শিকিছিলোঁ হাইটেক, এই হাইটেকটো টোটেলি মানে প্ৰাইভেট চেক্টৰৰ হয় আৰু এইখন কিছুমান জেগাত একচেপ্ট কৰিছেও কিছুমান কৰা নাই। কিন্তু এইবছৰ এইখন যিখন চাৰ্টিফিকেট, যদি এই চাৰ্টিফিকেটখন মোৰ এপ্লাই কৰা ডেটৰ আগত হয় তেতিয়াহে একচেপ্ট কৰিছে, আৰু যদি হোৱা নাই তেনেহ'লে একচেপ্ট কৰা নাই। মানে যেনেকৈ কিছুমানে 2018ত এপ্লাই কৰিছে, কিছুমান 2020ত এপ্লাই কৰিছে, যদি 2020ত এপ্লাই কৰাখিনি চাৰ্টিফিকেট 2021ত ওলাইছে তেনেহ'লে তেওঁলোকৰ একচেপ্ট কৰা নাই। আৰু যদি 2018ত এপ্লাই কৰাবোৰৰ চাৰ্টিফিকেটবোৰ 2019ত ওলাইছে, 20ত ওলাইছে, তেনেহ'লে তেতিয়াও তেওঁলোকৰ একচেপ্ট কৰা নাই, যেনেকৈ আমাৰ কিছুমানৰ কৰা নাই। আৰু যদি আপোনালোকৰ 2018ৰ এপ্লাই কৰা আগতে হৈছে, এপ্লাই কৰা ডেটৰ আগতে আপোনালোকৰ চাৰ্টিফিকেটখন হৈছে, তেনেহ'লে কোনো ধৰণৰ প্ৰব্লেম নাই, ডাউট নাই। আৰু যদি আপোনালোকৰ গভৰ্মেণ্ট চাৰ্টিফিকেট হয় তেনেহ'লে টেনশ্যনে নাই, কাৰণ সেইখন একচেপ্ট কৰিব আৰু সেইখন গুগলতে হওক য'তে হওক চেক কৰিব পাৰিব। যেনেকৈ এইবোৰ চাৰ্টিফিকেটৰ মানে চেক কৰাটো অলপ প্ৰব্লেম যিহেতু এইখন প্ৰাইভেট চেক্টৰৰ হয়, আৰু এইখন যদি চেক কৰে আপোনালোকৰ কোনো ধৰণৰ প্ৰব্লেম নাপায় কাৰণ এইখন টোটেলি গভৰ্মেণ্ট হয়। এইখন মই একবছৰৰ টকাটো এনে গৈছে আৰু কিন্তু এইখন মই ফ্ৰীত শিকিছিলোঁ, এইখনৰে কামত আহিছে। গতিকে আপোনালোকে এবাৰ ভাবক, যিবোৰে এইবাৰ এপ্লাই কৰিব বা এইবাৰ ভুল হৈছে তেওঁলোকে জানো আৰু ভুল নকৰে, এইটো কিন্তু বহুত ডাঙৰ আপডেট চাৰ্টিফিকেটক লৈ বা ডকুমেণ্টছক লৈ। গতিকে আপোনালোকৰ ডকুমেণ্টছবোৰ ক্লিয়াৰ ৰাখিব আৰু যিমান পাৰে আগতীয়াকৈ বস্তুটো শিকি থৈ দিব, পিছত নাভাবিব যে মোৰ অসম পুলিচত 2 নম্বৰ পালোঁ হৈ মই এইটো নকৰিলোঁ। কাৰণ এক্সট্ৰা মাৰ্ক পোৱাৰ যোনে যোগ্য তেওঁ পালে আপুনি বেয়া পাই লাভ নাই, আপুনি যদি যোগ্য নহয় তেনেহ'লে আপুনি বেয়া পাব নালাগে। যিবোৰে কষ্ট কৰিছে আগতে মানে কম্পিউটাৰ শিকিছে, এন চি চি শিকিছে বা আই টি আই কৰিছে বা মেট্ৰিকত ভাল পাৰ্চেণ্টেজ পাইছে, সেইটোক লৈ আমি আপত্তি কৰিলে আমাৰে নিজৰে মানে ভুল বুলি ভাবিম মই, কাৰণ কি তেওঁ সেইটোৰ যোগ্য,
তেও হেতু পাইছে আপুনি হেতু করা নাছিল হেতু টাইমত হেই কারণে নাপালে ওদিকে এতিয়াও সময় আছে যদি আপোনালকে বিশেষ ভাবে ডিফেন্স জাম বলি ভাবিছে বিশেষ ভাবে সাকরি কারণে কিবা মাথা মারিছে তেনহলে সার্টিফিকেট বা ডকুমেন্টস আপোনালকে ক্লিয়ার রাখক ওদিকে হেইবোৰৰ ওপৰত গুৰুত্ব দিয়ক ভিডিওটো সকলকে শেয়ার কৰি দিব নাপাৰিব জিবুৰে এপ্লাই মানে জিবুৰে ইন্টারভিউ আইলে তেওঁলোকে গমে পাইছে আজিলৈ ইমানে পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি জয় আই অসম।